नमस्कार আপোনালোক সকলোকে আন এটা ভিডিওলৈ স্বাগতম জানাইছো। আশা কৰো আপোনালোক সকলো ভালে আছে। আজি যিটো ভিডিও আপোনালোকৰ মাজলৈ লৈ আনিছো, বহুতে কমেন্ট সেকশনত জনায় আছিলে, হেতু হৈছে স্কিন এলার্জি বিষয়ে। আগতেও এলার্জি বিষয়ে এটা ভিডিও দিয়া হৈছে, আৰু লগতে সর্দি কাহৰ যিটো এলার্জি হৈ থাকে, নাকৰ এলার্জি, হাসিয়াই থকা এলার্জি, সেই এলার্জিটো বিষয়েও লাস্ট ভিডিওটো দিয়া হৈছিলে। তাৰ তলত বহুত কমেন্ট পালো স্কিন এলার্জি বিষয়ে প্ৰশ্ন সুধিছিলে, সেইবাবে আজি স্কিন এলার্জিৰ ওপৰতে এই ভিডিওটো আগবঢ়াই লৈ আনিছো। আশা কৰো এই ভিডিওটোৱে সকলোকে সহায় কৰিব, আৰু যদি ভাবিছে সহায় কৰিব তেনেহ'লে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু লগতে যদি চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি থ'ব বুলিও আশা ৰাখিলোঁ। এতিয়া আমি কথা পাতিম স্কিন এলার্জি কি হয়। স্কিনত যেতিয়া যিকোনো বস্তু সংস্পৰ্শত আহে, বা কেতিয়াবা আমি উশাহ নিশাহতো যি লওঁ, বা কেতিয়াবা আমি খাদ্যৰ যোগেৰেও যি খাওঁ, তাৰ এগেইনষ্টত আমাৰ শৰীৰটোৱে কেতিয়াবা ৰিয়েকশ্যন দি দিয়ে। এনেকুৱা হয় যে তাক এটা ফৰেন বডি হিচাপে বা বাহিৰৰ বস্তু হিচাপে গণ্য কৰি তাৰ এগেইনষ্টত ফাইট কৰিবলৈ আৰম্ভ কৰে, যুঁজিবলৈ আৰম্ভ কৰে, আৰু সেইটো যুঁজে আমাৰ ইমিউন ছিষ্টেমটোৱে। যেতিয়া এই ইমিউন ছিষ্টেমটোৱে ফাইট কৰে, তাৰ যিখিনি ৰিয়েকশ্যন হয়, সেই ৰিয়েকশ্যনখিনিয়ে আমাৰ এলাৰ্জিৰ ৰূপত দেখা দিয়ে। আৰু সেই স্কিন এলাৰ্জিটো যে অকল স্কিনৰ সংস্পৰ্শত আহিলে দেখিব সেইটো নহয়। কেতিয়াবা আমি হয়তো উশাহ নিশাহতো কিছুমান বস্তু বা ফুলৰ গোন্ধ বা বিভিন্ন ধৰণৰ গোন্ধৰ পৰা বা চেণ্টৰ পৰাও সেই এলাৰ্জি হ'ব পাৰে। কেতিয়াবা আমি কিছুমান খাদ্যৰ পৰাও স্কিন এলাৰ্জি হ'ব পাৰে, আৰু কেতিয়াবা কিছুমান লগোৱা স্কিনত লগোৱা বস্তুৰ পৰাও স্কিন এলাৰ্জি হ'ব পাৰে, সূৰ্যৰ পোহৰৰ পৰাও স্কিন এলাৰ্জি হ'ব পাৰে। বিভিন্ন ধৰণৰ বস্তুৰ পৰা আমাৰ এই স্কিন এলাৰ্জি দেখা দিয়া যায়। আৰু আজি এই ভিডিঅ'টোত আমি কথা পাতিম যে এই স্কিন এলাৰ্জি যেতিয়া দেখা দিয়ে কি কৰিব লাগে, ইয়াক কেনেধৰণে কমাব পাৰি, কেনেধৰণে আমি শৰীৰটো বচাব পাৰোঁ, সেই সকলোখিনি আজি এই ভিডিঅ'টোত আপোনালোকে চাবলৈ পাব। এতিয়া গম পালে যে স্কিন এলাৰ্জি কি হয়। স্কিনৰ কিন্তু বহুত কিছুমান এনেকুৱা অন্যান্য বেমাৰ আছে যিবোৰ বেমাৰত আমাৰ শৰীৰৰ স্কিনে ৰিয়েক্ট কৰে, আৰু এনেকুৱা ধৰণৰ কিছুমান ৰিয়েকশ্যন দিয়ে যিটো ৰঙা বা ৰেচেছ পৰি যোৱা দেখা পোৱা যায়। সকলো ধৰণৰ ৰঙা পৰা বা ৰেচেছেই যে স্কিন এলাৰ্জিয়ে হ'ব সেইটো কথা নহয়। কেতিয়াবা বিভিন্ন স্কিনৰ প্ৰব্লেম যেনেকৈ ফাংগেল ইনফেকশ্যন হওক বা অন্যান্য বিভিন্ন ধৰণৰ ইনফেকশ্যন হওক, বা কেতিয়াবা চৰিঅ'চিছ, একজেমা, এনেকুৱা ধৰণৰ কিছুমান স্কিনৰ প্ৰব্লেমৰ ক্ষেত্ৰতো এনেকুৱা ৰেচেছ দেখা পোৱা যায়। আৰু আজি এই ভিডিঅ'টো বিশেষকৈ সেই এলাৰ্জিসমূহৰ ওপৰত হ'ব যিবোৰ আমি উশাহ নিশাহত লোৱাৰ ফলত বিভিন্ন গোন্ধৰ পৰা হয়, বা বিভিন্ন খাদ্যৰ পৰা হয়, বা কেতিয়াবা স্কিনৰ ডাইৰেক্ট কণ্টেক্টৰ পৰা হয়। সেই এলাৰ্জিখিনি কাৰণসমূহ কি হয় প্ৰথমতে সেইটো জানিবলৈ চেষ্টা কৰোঁ। বিভিন্ন কাৰণত এলাৰ্জি ৰিয়েকশ্যন হ'ব পাৰে। কিছু লোকৰ হয়তো কেতিয়াবা এটা মেটেল যিটো নিকেল বুলি কোৱা যায়, সেই নিকেলৰ পৰাও আমাৰ স্কিন এলাৰ্জি দেখা পোৱা যায়। আৰু সেই নিকেল আমাৰ বিভিন্ন চাবোন, শ্বেম্পু আৰু জুৱেলাৰী, অৰ্ণামেণ্টছ, এইবোৰতো ব্যৱহাৰ কৰা যায়। বহু লোকৰ সেইবাবে চাবোন, শ্বেম্পু, কস্মেটিক বস্তুৰ পৰা বা জুৱেলাৰীৰ পৰা যিসকলৰ এলাৰ্জি হয়, সেইটো মেইনলি নিকেল মেটেলটোৰ প্ৰতি আমাৰ শৰীৰে কেতিয়াবা ৰিয়েকশ্যন কৰা দেখা পোৱা যায়। দ্বিতীয়টো হৈছে গোন্ধৰ পৰা। বিভিন্ন ধৰণৰ গোন্ধৰ ৰিয়েকশ্যন কিছু লোকৰ দেখা পোৱা যায়। চেণ্টৰ পৰা কিছু লোকৰ হ'ব পাৰে, তেলৰ পৰা কিছু লোকৰ হ'ব পাৰে, মূৰত ঘঁহা তেলৰ পৰা কিছু লোকৰ সেই গোন্ধৰ পৰা এলাৰ্জি হ'ব পাৰে, বা কেতিয়াবা আমাৰ ফুলৰ গোন্ধৰ পৰা হ'ব পাৰে, বা বতাহত অহা বিভিন্ন গোন্ধৰ পৰা আমাৰ এলাৰ্জি হ'ব পাৰে। তৃতীয়টো হৈছে আমাৰ চাফা কৰা বস্তু, যেনেকৈ ধৰি লওক আমাৰ ফেনাইল হওক, ডেটল হওক, এনেকুৱা কিছুমান চাবোন হওক, এনেকুৱা ক্লিনিং যিবোৰ প্ৰডাক্ট, অৰ্থাৎ চাফা কৰিবৰ কাৰণে যিখিনি বস্তু ব্যৱহাৰ কৰা যায়, তাত থকা কিছুমান কেমিকেলছৰ প্ৰতি আমাৰ শৰীৰে ৰিয়েকশ্যন কৰিব পাৰে, আৰু তাৰ ফলতো আমাৰ এনেকুৱা গাত দমলা দমল বা ৰেচেছ দেখা পোৱা যাব পাৰে। আৰু বিশেষকৈ কিছু লোকৰ চাৰ্ফ বা ডিটাৰজেণ্ট যি কাপোৰ ধুৱে তাৰ পৰাও হ'ব পাৰে, উলেন কাপোৰৰ পৰাও মানুহৰ এলাৰ্জি হ'ব পাৰে, আঠা, প্লাষ্টিক, কেমিকেলছ, এই সকলোবোৰৰ পৰাও এলাৰ্জি হ'ব পাৰে। কিছু লোকৰ হয়তো আমাৰ গাখীৰৰ পৰা এলাৰ্জি হ'ব পাৰে, মাছৰুমৰ পৰা এলাৰ্জি হ'ব পাৰে, বিভিন্ন খাদ্যৰ পৰাও এলাৰ্জি হোৱা দেখা পোৱা যায়। এতিয়া আহক ইয়াৰ ট্ৰিটমেণ্টখিনি আমি জানিবলৈ চেষ্টা কৰোঁ। ইয়াৰ মেইন ট্ৰিটমেণ্টটো হৈছে প্ৰিভেনশ্যন, অৰ্থাৎ আমি জানিব লাগিব যে আমাৰ এলাৰ্জিটো কিহৰ পৰা হৈছে। যেতিয়া সঘনাই হৈ থাকে আমি যদি লক্ষ্য কৰোঁ, আমি নিজেই গম পাম যে আমাৰ কিহৰ পৰা এলাৰ্জি হৈছে, আৰু ইয়াৰ মেইন ট্ৰিটমেণ্টটোৱে হৈছে প্ৰিভেনশ্যন। আৰু প্ৰিভেনশ্যনটো আমি কৰিব পাৰোঁ সেই বস্তুটো এভইড কৰি পেলাই। যেতিয়া আমি এভইড কৰোঁ তেতিয়াহে আমাৰ শৰীৰটোৱে এলাৰ্জি নোহোৱা বা এলাৰ্জি নকৰিব। কিন্তু কেতিয়াবা এনেকুৱা হয় যে কেতিয়াবা আমি প্ৰিভেনশ্যন কৰিব নোৱাৰোঁ, আৰু ফলত আমাৰ এলাৰ্জিক ৰিয়েকশ্যন শৰীৰত দেখা পোৱা গৈছে। তেতিয়া আমি কি কৰিব লাগে? তেতিয়া আমি সেই চিমটমখিনি ট্ৰিটমেণ্ট কৰিবলৈ চেষ্টা কৰোঁ। ডক্টৰে যিখিনি দৰৱ দিয়ে সেইখিনিত কেতিয়াবা এণ্টিহিষ্টামিন দিয়ে, যিখিনিয়ে আপোনালোকৰ এলাৰ্জিক ৰিয়েকশ্যন নোহোৱাৰ পৰা বচায়। কিছু লোকে হয়তো ষ্টিৰইডো ব্যৱহাৰ কৰিব পাৰে। সেই ষ্টিৰইড কেতিয়াবা শৰীৰৰ কাৰণে বহুত দিন ব্যৱহাৰ কৰিলে অপকাৰ
সৃষ্টি কৰিব পাৰে আৰু অকল ষ্টিৰয়েডে নহয় বিভিন্ন ধৰণৰ অইনমেণ্টো দিয়ে যিখিনিয়ে চিম্পটমেটিক ৰিলিফ দিয়ে কিন্তু আমাৰ কিছুমান ঘৰুৱা পদ্ধতি আছে বস্তু আছে যিবোৰৰ পৰা আমাৰ ৰিয়েকশ্যন বহুত অপকাৰখিনি বহুত কম হয় কিন্তু আমাৰ উপকাৰ হ'ব পাৰে আৰু আমি শৰীৰটো যিখিনি চিম্পটমছ আহে সেই চিম্পটমৰ পৰা সঘনাই বাচিবলৈ সহায় কৰিব পাৰে আৰু সেই ঘৰুৱা পদ্ধতিখিনি এতিয়া মই এটা এটাকৈ আপোনালোকক ক'ম যেতিয়া এলাৰ্জিক ৰিয়েকশ্যন হয় শৰীৰত দমলা দমল হয় বা ৰঙা পৰি যায় ৰেচেছ পৰে তেতিয়া কি কৰিব লাগে প্ৰথমটো হৈছে আমাৰ ক'ল্ড কম্প্ৰেছ যেতিয়া আমাৰ খজুৱতি হয় খজুৱাই বা ৰঙা পৰি থাকে বা ৰেচেছ হয় তেনে ক্ষেত্ৰত সদায় আইচ পেক ব্যৱহাৰ কৰিব লাগে অৰ্থাৎ ফ্ৰিজত থোৱা বৰফ ব্যৱহাৰ কৰিলেও হ'ব নহ'লে পেক থাকিলে পেকো ল'ব পাৰে বৰফ থাকিলে ডাইৰেক্ট নহয় কাপোৰ এখনে মেৰিয়াই পেলাই সেই জেগাখিনিত য'ত হয় খজুৱতি বা খজুৱাই আছে সেইখিনি জেগাত সানি পেলাই 7 মিনিটৰ পৰা 10 মিনিট সময় ধৰি ৰাখিব লাগে যদিহে আপোনালোকৰ গোটেই গাতে হৈছে একেলগে ৰেচেছ হৈছে তেনেহ'লে ঠাণ্ডা পানীয়ে আমি গাটো ধুব লাগে ঠাণ্ডা পানী অৰ্থাৎ টেপৰ পানী লৈ তাত কেইটুকুৰামান বৰফৰ পানী দি পেলাই গোটেই গাটোত গা ধুব পাৰোঁ ঠাণ্ডা পানীয়ে গা ধুলে আৰু ক'ল্ড কম্প্ৰেছ লগাই দিলে আমাৰ ব্লাড চাৰ্কুলেশ্যনটো ৰেষ্ট্ৰিকশ্যন হৈ যায় অৰ্থাৎ তালৈ ব্লাড চাৰ্কুলেশ্যনটো অলপ কমি যায় যাৰ সহায়ত আমাৰ ইনফ্লামেশ্যন কমি যায় খজুৱতিও কমি যায় গৰম হৈ থকা জেগাখিনিও কমি যায় আৰু পুৰণি চিটচিটনিৰ পৰাও আমি বাচিব পাৰোঁ দ্বিতীয়টো হৈছে আমাৰ অ'ট মিল যিটো আমি বজাৰত পাওঁ অ'টছ আমি ব্ৰেকফাষ্টত খাবলৈ ব্যৱহাৰ কৰোঁ সেই অ'টছো আমি ব্যৱহাৰ কৰিব পাৰোঁ এলাৰ্জি ট্ৰিটমেণ্ট কৰিবৰ বাবে অলপ 2-3 চামুচমান অ'টছ লৈ পেলাই অকণমান ডিষ্টিল ৱাটাৰ অৰ্থাৎ ফিল্টাৰ চাফা পানী লৈ পেলাই মিক্স কৰিব লাগে মিক্স কৰি পেলাই এটা পেষ্টৰ নিচিনা কৰিব লাগে সৰু জেগা হ'লে সেই অ'ট মিলটো আপোনালোকে পেষ্ট হিচাপে সানি আধা ঘণ্টা সময় থৈ দিব লাগে আৰু তাৰপিছত চাফা পানীয়ে ধুই দিব পাৰে যদিহে ডাঙৰ জেগা হৈছে তেনেহ'লে গা ধোৱা পানীত সেই অ'টছ অলপ মিক্স কৰি পেলাই ভালকৈ মিশ্ৰণ কৰি সেই পানীখিনিত মিক্স কৰি সেয়া পানীয়ে গা ধুই চাফা পানীয়ে পুনৰবাৰ ধুব পাৰে তৃতীয়টো হৈছে আমাৰ এল'ভেৰা জেল এল'ভেৰা জেল আমি যিটো ফ্ৰেছ পাওঁ গছৰ পৰা পাওঁ সেইটোহে বহুত বেছি ভাল হয় কিয়নো আমি বজাৰতো এল'ভেৰা জেল পাওঁ কিন্তু যেতিয়া এইখিনি প্ৰিজাৰ্ভ কৰা যায় থৈ দিয়া যায় তাৰ এফেক্টিভনেছবোৰ অলপ কমি যায় সেইবাবে ফ্ৰেছ এল'ভেৰা জেল ব্যৱহাৰ কৰিব লাগে ঘৰে ঘৰে পোৱা যায় কাটি আনি পেলাই তাৰ পৰা যিটো জেল উলিয়াই ল'ব লাগে আৰু সেই দমলা দমল হৈ থকা জেগাখিনিত সানি দিব লাগে খালি যিখিনি মই সানিবলৈ কৈছোঁ এই সকলোখিনি কটা ঘাত কেতিয়াও সানিব নালাগে কটা ঘাত সানিলে সেই মিশ্ৰণখিনি ভিতৰলৈ সোমাই যায় আৰু ৰিয়েকশ্যন কৰিব পাৰে তাৰপিছৰটো হৈছে আমাৰ কোকোনাট অইল আৰু কোকোনাট মিল্ক অৰ্থাৎ নাৰিকলৰ তেল আৰু নাৰিকলৰ পৰা ওলোৱা গাখীৰ দুয়োটাই আমাৰ এণ্টিছেপ্টিক হিচাপে ব্যৱহাৰ কৰিব পাৰি গা ধুবৰ কাৰণে নাৰিকলৰ গাখীৰ পানীত মিক্স কৰি গা ধুব পাৰি আৰু নাৰিকল তেল য'ত য'ত খজুৱাই সেইখিনি জেগাত সানিব পাৰে বহু লোকৰ কিন্তু নাৰিকলৰ প্ৰতিও এলাৰ্জি হ'ব পাৰে সেইবাবে আপোনালোকে এটুকুৰা জেগাত সানি পেলাই এদিনৰ বাবে ৰখি চাব যদিহে একো ৰিয়েকশ্যন হোৱা নাই তেনেহ'লে আপোনালোকে কোকোনাট অইলটো সানিব পাৰে তাৰপিছৰটো হৈছে টি ট্ৰি অইল এমেজনৰ দ্বাৰা আপোনালোকে কিনিব পাৰে নহ'লে ফাৰ্মেচিতো কিনিব পাৰে সৰু বটল এটাত তেল আহে আৰু এই তেলটো বহুত ডাঠ হয় সেইবাবে ডাইৰেক্ট লগাব নালাগে ডাইৰেক্ট লগালে স্কিনখন ড্ৰাই হৈ যোৱা দেখা পোৱা যায় তাক ডাইলিউট কৰাটো প্ৰয়োজনীয় 1 চামুচ তেনেকুৱা তেল লৈ পেলাই লগতে তাৰ লগত আপোনালোকে 1 চামুচ অলিভ অইল বা আপোনালোকে 1 চামুচ কোকোনাট অইল এনেধৰণে বেলেগ ধৰণৰ তেল মিক্স কৰি পেলাই তাক ডাইলিউট কৰিব পাৰে বা একো নাপালেও আপোনালোকৰ ময়শ্চাৰাইজাৰ ক্ৰীম যিটো ব্যৱহাৰ কৰে তাৰ লগতো 2 টোপালমান টি ট্ৰি অইল মিক্স কৰি পেলাই সেই ক্ৰীমটো আপোনালোকে সেই জেগাখিনিত সানি দিব পাৰে তেনে কৰিলেও আপোনালোকৰ খৰ খজুৱতি বা এলাৰ্জিক ৰিয়েকশ্যনৰ পৰা বাচিব পাৰে তাৰপিছৰটো হৈছে আমাৰ বেকিং চ'ডা ব্যৱহাৰ কৰা যায় যেতিয়া আমাৰ পোক পতংগই কামুৰি পেলাই দমলা দমল কৰে আৰু সেই পোক পতংগই যেতিয়া কামুৰি পেলাই এলাৰ্জিক ৰিয়েকশ্যন কৰে তাত ইমিডিয়েট বেকিং চ'ডা অলপ পানী দি পেলাই পেষ্ট নিচিনাকৈ বনাই ল'ব আৰু সেইটো সেই জেগাটোত সানি দিব ইমিডিয়েট আপোনালোকে সেই দমলাটোৰ পৰা বাচিবলৈ সহায় হয় আৰু তাৰ ৰিয়েকশ্যনখিনিও কমি আহে তাৰপিছৰটো হৈছে এপল চাইডাৰ ভিনেগাৰ যদিহে ঘৰত সহজতে পোৱা আছে ঘৰতে আছে আনিছে অন্যান্য বেমাৰৰ বাবে ইউজ কৰিছে তেনেহ'লে সেই এপল চাইডাৰ ভিনেগাৰো আপোনালোকে স্কিনত সানিব পাৰে স্কিনৰ বাবে ই ভাল হয় আৰু লগতে আপোনাৰ স্কিনৰ যিটো pH লেভেল অৰ্থাৎ এচিড আৰু বেছৰ যিটো কম্বিনেশ্যন সেই কম্বিনেশ্যনটো ইম্প্ৰুভ কৰিবলৈ সহায় কৰে pH লেভেলটো ঠিক কৰিবলৈ সহায় কৰে আৰু তেনেধৰণে কৰিলে আমাৰ এলাৰ্জিক ৰিয়েকশ্যনবোৰো কমি আহে তাৰপিছৰটো উপায় হৈছে এপচাম চল্ট বজাৰত কিনিবলৈ পায় এমেজনতো পায় ফাৰ্মেচিতো পায় বিভিন্ন বিষৰ ক্ষেত্ৰতো সহায় কৰে এই এপচাম চল্টে ইয়াত মেগনেচিয়াম থাকে আৰু স্কিনৰ বাবেও ই বহুত বেছি ভাল হয় ডায়েবেটিক ৰোগীৰ বাবেও যিসকলৰ স্কিনৰ প্ৰব্লেম আৰম্ভ হৈছে বা ডায়েবেটিক ফুড হয় কিছু লোকৰ বা কেতিয়াবা গাৰ বিষ থাকে গাঁঠিৰ বিষ থাকে ভৰিৰ বিষ থাকে তেনে ক্ষেত্ৰতো আৰু স্কিনৰ এলাৰ্জিৰ ক্ষেত্ৰতো এই এপচাম চল্ট ব্যৱহাৰ কৰিব পাৰি এপচাম চল্ট আপোনালোকে 1 বাল্টিং পানীত 2 কাপ
সৰু কাপত ঢালিব লাগে আৰু তাৰ পিছতে যিখিনি জেগাত প্ৰবলেম আছে স্কিনৰ সেইখিনি অংশ আপোনালোকে পানীত তিয়াই থৈ দিব লাগে 10 মিনিট সময় ধৰি লওক ভৰিত আছে ভৰিটো তিয়াই থৈ দিলে ভৰি ধোৱাৰ দৰে 10 মিনিট সময় ৰখাৰ পিছত উলিয়াই পেলাই চাফা পানীৰে ধুই দিব লাগে এনে কৰিলে সেই মেগনেশিয়ামে আপোনালোকৰ স্কিনৰ এলাৰ্জি বা প্ৰবলেমছখিনি ঠিক কৰিবলৈ সহায় কৰে আৰু লগতে বিষ চিক কমোৱাও ইয়াত দেখা পোৱা গৈছে সদায় স্কিনখন ময়শ্চাৰাইজ কৰি ৰাখিব যিসকলৰ এলাৰ্জি হৈ থাকে যিমানেই আপোনালোকে ড্ৰাই স্কিন কৰি ৰাখিব সিমানেই খৰ খজুৱতিবোৰ বাঢ়ি গৈ থাকে আৰু সেইবাবে যথেষ্ট পৰিমাণে পানী খোৱা হাইড্ৰেট কৰি ৰখা আৰু স্কিনখন ময়শ্চাৰাইজ কৰি ৰখাটো বহুত প্ৰয়োজনীয় কেতিয়াবা কিছু লোকৰ এনেকুৱা হয় যে সেই খৰ খজুৱতি বহুত বেছি হৈ যায় আৰু জ্বৰ হ'বলৈ আৰম্ভ কৰে গৰম গৰম হৈ যায় গা বেয়া লাগি যায় কিছু লোকৰ ব্ৰিডিং প্ৰব্লেমো হোৱা দেখা পোৱা যায় অতি বেছি যদি এলাৰ্জিক ৰিয়েকশ্যন দেখা পোৱা গৈছে তেনেহ'লে সদায় ডক্টৰৰ পৰামৰ্শ লোৱাটো অতি প্ৰয়োজনীয় তাৰ বাবে দৰৱ আছে ডক্টৰে দৰৱ দিব আৰু তাৰপিছতে যেতিয়া আপোনালোকৰ ৰিয়েকশ্যনবোৰ মাইল্ড হৈ যায় বা একেবাৰে নোহোৱা হৈ যায় কম কম হয় সেই তেনে ক্ষেত্ৰত এই ঘৰুৱা পদ্ধতিবোৰে আপোনালোকক নিশ্চয় সহায় কৰিব আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোকে সহায় কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ' যোগেৰে আপোনালোকক লগ পাম তেতিয়ালৈকে নমস্কাৰ।